জলপতিম খাজুরিকে আপনালোক সকলকে স্বাগতম জানাইছো। মুসলমান সকলৰ এটা বিশেষ দিন, সেয়া হৈছে হালাল হলিডে। এটা হালাল হলিডের বিশেষ এটা বার্তা আমি দিবলৈ বিচাৰিছো, কিয়নো হালাল হলিডে লাগে এতিয়া মুসলমান লোকসকলক। হালাল হলিডেনো কি সেয়াও জনাবলৈ চেষ্টা করিম। কিন্তু নামাজ পঢ়াৰ বাবে এই হালাল হলিডে যদি হয় তেন্তে হোটেলৰ ভিতৰত থাকিব বিশেষ স্থান, অর্থাৎ হোটেলৰ ভিতৰত এতিয়া মুসলমান লোকসকলে নামাজও আদায় কৰিব পাৰিব। আৰু সেই হালাল হলিডে এতিয়া বিচাৰিছে মুসলমান লোকসকলে। এই মুহূৰ্তত জনাবলৈ বিচাৰিছো সেই খবৰ, কিয়নো হালাল হলিডে এতিয়া বিচৰা হৈছে মুসলমান লোকসকলৰ বাবে। ইসলামিক দেশত এতিয়া উঠিছে হালাল হলিডেৰ দাবী। বিশেষকৈ ইসলামিক দেশসমূহৰ মুসলমান মহিলাৰ পছন্দ এই হালাল হলিডে। ইসলামিক নিয়ম অনুসৰি পালন কৰা হয় হালাল হলিডে। হালাল হলিডে আসলতে কি সেয়া এই মুহূৰ্তত আমি আপোনালোকক জনাবলৈ বিচাৰিছো। হালাল হলিডেৰ দিনা অবসৰ বিনোদনত ব্যস্ত হৈ পৰে মুসলমান লোকসকল। নিজৰ ধৰ্মৰ ভিতৰত থাকি সকলো নিয়ম পালন কৰি হালাল দে পালন কৰা হয়। মুসলমান লোকসকলৰ বাবে, পৰ্যটনৰ বাবে বিশেষ এই হালাল হলিডে। ফুৰিবলৈ যোৱা মুসলমান লোকসকলে সুৰামুক্ত ৰেষ্টুৰেণ্টত যাব লাগিব, যাৰ বাবে এতিয়া সুৰামুক্ত হোটেল ৰেষ্টুৰেণ্ট নিৰ্মাণ কৰা হৈছে ইছলামিক দেশত। হালাল হলিডেৰ যদি হয় তেন্তে ইছলামৰ নিয়ম অনুসৰি নিৰ্মাণ হ'ব হোটেল, কিয়নো হোটেলৰ ভিতৰত নামাজ আদায়ো কৰিব পাৰিব। আৰু সেই মৰ্মেই নিৰ্ধাৰিত স্থান এতিয়া নিৰ্মাণ কৰা হৈছে। হালাল হলিডে হ'লে হোটেলসমূহৰ বিশেষ স্থানত পঢ়িব পাৰিব নামাজ। ইছলামিক দেশসমূহত তাৰ ইতিমধ্যে যুঁজা আৰম্ভ কৰিছে। হালাল হলিডে পেকেজ দিয়া হয় হোটেল কৰ্মচাৰীক, শিকোৱা হ'ব ইছলামিক পৰম্পৰাৰ নিয়ম। ইছলামিক দেশত উঠিছে এতিয়া হালাল হলিডেৰ নিয়ম, কিয়নো হালাল হলিডে এতিয়া খুবেই প্ৰচণ্ডৰ মুছলমান মহিলাসকলৰ। আৰু হালাল হলিডে এতিয়া বিচাৰিছে ইছলামিক দেশে। ইছলামিক নিয়ম অনুসৰি পালন কৰা হয় এই হালাল হলিডে। জনাই গৈছোঁ কি খবৰ, নামাজ পঢ়াৰ বাবেও হোটেলৰ ভিতৰত থাকিব বিশেষ কোঠা, কিয়নো হালাল দে মুসলমান লোকসকলৰ বা মুসলমান মহিলাসকলৰ খুবেই পছন্দৰ। আৰু এই এতিয়া হালাল হলিডে এতিয়া বিচাৰিছে ইছলামিক দেশসমূহ, বিশেষকৈ ইছলামিক দেশসমূহৰ মুসলমান লোকসকলে এতিয়া দাবী কৰিছে হালাল হলিডেৰ। সুৰামুক্ত হোটেল ৰেষ্টুৰেণ্ট নিৰ্মাণ কৰা হৈছে ইছলামিক দেশসমূহত, কিয়নো হালাল হলিডে যদি হয় তেন্তে ইছলামৰ নিয়ম অনুসৰি নিৰ্মাণ কৰা হ'ব হোটেল। হালাল হলিডেৰ বাবে নিৰ্ধাৰিত স্থান নিৰ্মাণ কৰা হ'ব। হালাল হলিডে হ'লে হোটেলৰ ভিতৰত নামাজ পঢ়াৰ বাবেও বিশেষ ব্যৱস্থা কৰা হ'ব, বিশেষ কোঠা নিৰ্মাণ কৰা হ'ব। আৰু হালাল দে পেকেজ দিয়া হ'লে হোটেলৰ কৰ্মচাৰীক বিশেষ প্ৰশিক্ষণো দিয়া হ'ব। ইছলামিক দেশত উঠিছে এতিয়া হালাল দেৰ দাবী। কিন্তু হালাল দেনো আচলতে কি সেয়াই মুহূৰ্তত ক'বলৈ বিচাৰিছোঁ। হালাল দেৰ দিনা অবসৰ বিনোদনত ব্যস্ত হৈ পৰে মুছলমান লোকসকলৰ। নিজৰ ধৰ্মৰ ভিতৰত থাকি সকলো নিয়ম পালন কৰি পালন কৰা হয় হালাল দে। মুছলমান লোকসকলৰ পৰ্যটনৰ বাবে বিশেষ দে এই হালাল হলিডে। ফুৰিবলৈ যোৱা মুছলমান লোকসকলে সুৰামুক্ত ৰেষ্টুৰেণ্টত খাব লাগিব, সুৰামুক্ত হোটেলত থাকিব লাগিব। হালাল দেৰ যদি হয় তেন্তে ইছলামৰ নিয়ম অনুসৰি হোটেল নিৰ্মাণো হ'ব লাগিব, কিয়নো হালাল দেৰ বাবে নিৰ্ধাৰিত স্থান নিৰ্মাণ কৰা হ'ব লাগিব য'ত নামাজ পঢ়িব পাৰে। আৰু যাৰ বাবে হোটেলসমূহত এতিয়া নামাজ পঢ়াৰ বাবে স্থান নিৰ্ধাৰণো কৰা হ'ব। হালাল হলিডেৰ পেকেজ দিয়া হোটেলৰ কৰ্মচাৰীক শিকোৱা হ'ব ইছলামিক পৰম্পৰাৰ নিয়ম। ইছলামিক দেশত এতিয়া উঠিছে এই হালাল হলিডেৰ দাবী।